এয়া রোদ দেখিছে বাহিৰত বহুত রোদ। নমস্কার, সুপ্রভাত জানাইছো সকলোকে নতুন এটা ভিডিওরে। আর এই ভিডিওটোত মই ব্লগ লৈ আহিছো লগতে যোৰহাটৰ বৰি ব্লগ চেনেলটোৰ পৰা এটা সুন্দৰ ৰেচিপি দেখাম আপোনালোকক। আজি দিনটোত মই কি কি কৰিছো সেইখিনিও দেখাম। এয়া শুই উঠিছে, এয়া মুখ ধুৱাই নাই, এতিয়া ৰাতিপুৱা 6:30 বাজিছে। সকলো যাবৰ বাবে, নিজৰ নিজৰ কামত যাবৰ বাবে দেউতাকত ওলালে। তাৰপাছত মই এতিয়া জলপান চাহ খোৱালোঁ, খুৱাই আপোনালোকৰ লগত অকণমান আপোনালোকৰ সন্মুখলৈ আহিবলৈ চেষ্টা কৰিলোঁ। ৰাতিপুৱাৰ দৃশ্য আমাৰ ঘৰৰ চোতালৰ, কিমান ৰ'দ ওলাইছে, আজি ৰ'দত চকু মেলিবই পৰা নাই, গৰমো পৰিব আজি খুব। আহক তেতিয়াহ'লে আজি দিনটোৰ কাৰ্যসূচী মই আপোনালোকক দেখাই যাম। আমাৰ ঘৰৰ শুৱনি শব্দ এটা উঠিছে, মটৰটো চলি আছে, ৰাতিপুৱা মটৰ পানী উঠোৱা সেই চাউলটোৰ কাৰণে ব্ৰাছ কৰিবলৈ চিন্তা কৰিছে, ইমানকৈ শুইছে আৰু এতিয়া কাৰেণ্ট মাজতে গৈছিলে, এতিয়া আকৌ আহিছে, ইনভাৰ্টাৰ কাম নকৰা হৈ গৈছে গৰমত। তাৰপাছত আহক তেতিয়াহ'লে মোৰ দিনটোৰ দৈনন্দিনখিনি দেখাম আপোনালোকক। এতিয়া বাৰীত তামোল পৰাৰ দিন, গতিকে বহুতখিনি তামোল পৰিছিলে, ডাৱৰীয়া হৈছে বাবে বুটলিবলৈ অলপ অসুবিধা হ'ল, সেইবাবে আজি বহুতখিনি তামোল এওঁ বুটলিলে। আৰু খৰালি চাৰিওফালে ফৰকাল হৈ থকা এই বাৰীখন বাৰিষা কেইদিনমানৰ বৰষুণৰ বতৰতেই সেউজীয়া হৈ পৰে, হালধি গছবিলাক সেউজীয়া হৈ পৰিছে। দেউতাই পাতিছে যোৱা এই বাৰীখনত বছৰি আমাৰ ঘৰৰ বাৰীত কলগছৰ কল আমি বছৰি নিকিনাকৈ খাবলৈ পাওঁ, এনেদৰে এতিয়া ভাইটিয়ে প্ৰতিপাল কৰে। এয়া কল প্ৰতিটো পুলিতেই, এজোপা এজোপা গছৰ কলপুলিত আমাৰ কলৰ থোকা মাহেকে পষেকে পাই থাকোঁ। ভিডিঅ'টোৰ বেকগ্ৰাউণ্ডত কোনো মই অডিঅ' মিউজিক দিয়া নাই, বেকগ্ৰাউণ্ড মিউজিক দিয়া নাই, শুনিছেনে বাৰু? ইমান সুন্দৰভাৱে আমাৰ চাৰিওফালৰ পৰিৱেশৰ কুলি আৰু অন্যান্য চৰাইবিলাকে ধুনীয়াকৈ মাতি আছে, খুব এটা সুন্দৰ পৰিৱেশ, খুব ভাল লাগে। আবেলি পৰত এই পৰিৱেশটো একেবাৰে মনোমোহা। গৰমৰ দিনত ভিডিঅ' কৰিবলৈও দিগদাৰ, এডিট কৰিবলৈও দিগদাৰ, যিটো বেকগ্ৰাউণ্ডত ফেনখনৰ শব্দও হোহ হৈ থাকে, ফেন চলাবও নোৱাৰি। আমাৰ অৱস্থা দেখিছে কিমান গৰমত ভিডিঅ' কৰি আছোঁ, মই গোটেই ঘামি গ'লোগৈ, ঘাম ওলাইছে। মৰুভূমি নহয় দেই, একদম অভয়াৰণ্যৰ মাজত কৈছোঁ, হয়নে? আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এই ভিডিঅ'ৰ জৰিয়তে। আজি আপোনালোকে দেখিলেই দিনত আজি আমি আগবেলা কি কৰিছিলোঁ, তাৰপাছত এতিয়া বহুতখিনি আজি বাৰীত তামোল বুটলিলে এওঁ, তাক অকণমান লাগি দিলোঁ। আৰু তামোল এফালে পুখুৰীটো ফালে বহুত আছে, বুটলা নাই, সেইখিনি বুটলিব লাগিব। খুব ৰ'দ দিছে যিহেতু, আগবেলা দিনত আমি ভাত খোৱা দেৰি, সেই এতিয়া পিছবেলা কিছুমান কাম কৰা হ'ল। আগবেলা যিহেতু ঘৰত মানুহ দুনুহ নাথাকে, মানুহ মানে আমিকেইটাহে থাকোঁ, মতা মানুহকেইজন নাথাকে, সেইবাবে তেওঁলোক অহাৰ পিছত কিছুমান কাম হয়। আৰু বাৰীখন বহুত ডাঙৰ যে, সেইবাবে আমি এতিয়া বাৰীত সোমাবলৈও ভয় লাগে, সাপ খুব থাকিব পাৰে বুলি এওঁলোকে সোমাবলৈ নিদিয়ে, বহুত জংঘল হৈ গৈছে এতিয়া বাৰিষাৰ দিন যে। আকৌ আপোনালোকক স্বাগতম জনাইছোঁ, আজি আমি যাম ৰাস্তালৈ, ৰাস্তাত ফুৰিবলৈ, ব'লক ব'লক আমি গৈ থাকিম, যি আছে অৱসৰ লগাইছে, আমি যে গুচি আহিলোঁ সেইকাৰণে, এতিয়াতো আমি গৈ থাকোঁ। বাও, ধোঁৱা ওলাইছে, আপোনালোকে দেখা নাই চাগে কেমেৰাত, আৰু এফালে পাইপ ফুটিলে, পাইপ ফুটিলে, ব'লক এতিয়া আমি গৈ থাকোঁ। ইয়ে, আমি এটা পথাৰ চামগৈ, এখন আমাৰ পথাৰ হয়,
ফলে বহুত ধুনিয়া দৃশ্য এটা আছে কিন্তু আপোনালোকে দেখা নাইছিলে। বলক আমি চাওঁগে দৃশ্যটো। ৱাও, হেয়া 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 হেয়া, হালধীয়া হালধীয়া হৈ আছে, হেয়াই হৈ এফালেও হৈ আছে, এফালেও হৈ আছে। দেখিলে বলক এতিয়া আমি যাওঁ। দিনৰ কাম কৰাৰ পিছত আমি আবেলি ফুৰিবলৈ গ'লোঁ। ইমান ধুনীয়া নিৰিবিলি শান্ত শীতল পৰিৱেশ, ৰাস্তাটোত একোনো যান জঁট নাই। এয়া ক্ৰিকেট খেলিব পাৰিছে ওচৰৰ চুবুৰীয়া ল'ৰা ছোৱালীখিনিয়ে, ডাঙৰখিনিও লগ লাগি লৈছে। আমি ফুৰিবলৈ গৈছোঁ, এনেদৰে মানুহ বহুত ফুৰিছে ৰাস্তাত, খোজকাঢ়িছে। আমি গৈছোঁ পঞ্জাৱ। মাত্ৰ দুই এখন গাড়ী বাইক তেনেদৰে গৈছে ৰাস্তাটোত। প্ৰতিদিনেই আবেলি আমি ফুৰিবলৈ যাওঁ, এইকেইদিন বন্ধৰ আগবেলা মিনি লকডাউনত। এয়া আবেলি ঘূৰি আহোঁতে ৰাস্তাৰ কাষত ইমান ধুনীয়া বেলি মাৰ যোৱাৰ ডুব যোৱাৰ পৰিৱেশ। কেমেৰাটো লোৱা মোৰ অকণমান খেলি মেলি হ'ল, মই হয়তো থিয়ে ধৰিব নোৱাৰিলোঁ, তথাপিতো আপোনাক মই দেখাইছোঁ, বেয়া নাপাব, ভুল নধৰিব, নিজে অকণমান ফোন কৰি চাব। ঘৰলৈ ঘূৰি অহাৰ পিছত ৰুণে ৰিমলীয়ে দুয়োটাই বনাই খালে মেগী। তাৰপাছত এয়া মই দিনত বনোৱা ৰেচিপিটো, কিহৰ বাৰু জানেনে? বাঁহৰ গাজ। এয়া বাঁহৰ গাজ চাফা কৰি বাকলিটো গুচাই থোৱা আছিলে। এয়া প্ৰথমে বাকলিটো আগতেই গুচাই থোৱা, এতিয়া মই এই ছাইডৰখিনি চাফা কৰি ল'ম আৰু এনেদৰে মিহি মিহিকৈ শ্লাইচৰ দৰে কাটি ল'ম। আপোনালোকে মোৰ যোৰহাটৰ বৰী ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নতুন নতুন ভিউৱাৰ্ছ হ'বলৈ। আৰু আগৰ পৰা যিসকলে চাই থকা তেখেতসকলে ছাবস্ক্ৰাইব কৰা নাই, তেখেতসকলে কৰি ল'ব আৰু লাইক এটা কৰিব, কমেণ্ট কৰিব। নতুন ভিউৱাৰ্ছসকলে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি ল'ব, যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পাই গৈ থাকে। আৰু মোৰ ভিডিঅ'বিলাকৰ এই ভিডিঅ'ৰ আগৰ ভিডিঅ'বিলাক মই ডেচক্ৰিপশ্যন বক্সত দিম কিছুমান লিংক, আপোনালোকে চাব পাৰিব। এয়া মই কেইটুকুৰমান, মাত্ৰ কেইটুকুৰামান মাংস লৈছোঁ বাঁহৰ গাজৰ লগত দিবলৈ। তিনি টুকুৰামান হ'লেই হয়, মই তিনি টুকুৰাহে দিম মাত্ৰ দেই, ডাঙৰ ডাঙৰ। এয়া ৰাতিপুৱাবেলা বনাই থোৱা ময়দাৰ লাডু বনাইছিলোঁ, সেই ৰেচিপিটো মই আপোনালোকক এদিন দেখাম। তাকে আমি এতিয়া সন্ধিয়া চাহ খাবৰ বাবে উলিয়াই লৈছোঁ। আৰু এটা সৰু মজলীয়া চাইজৰ পিঁয়াজ, আদা নহৰু যোগাৰ কৰিম, পেষ্ট বনাই দেখাম আপোনালোকক। এইফালে বাঁহৰ গালু আৰু গাজটো মিলাই প্ৰথমে বইল কৰি ল'ম, বইল কৰি পানীটো পেলাই দিম। আলুখিনি মই ইমানটো জোখত কাটিছোঁ টুকুৰাটো। এইফালে বিলাহী এটা কাটি ল'লোঁ, কেৰাহীখন গৰম কৰি ল'লোঁ। তাৰপাছত এতিয়া জোখৰ মতে তেল দিম। তেলটো আমি বেছিকৈ নিদিওঁ, মই আগতেও কওঁ, মই তেল খুব কমাই দিওঁ। এয়া তেল দিলোঁ, তেলটো পকি আহিব। এতিয়া পিঁয়াজ দিলোঁ, অকণমান আদা নহৰু পেষ্ট দি দিম। প্ৰথমতে মই মাংসকেইচকত দি ল'ম, বেছি মাংস নিদিওঁ দেই, মাংস খুব বেছি তিনি চাৰি চকল। বনাই খাই চাব, হিটাৰত পাতিছোঁ আজি। ডাঙৰ ডাঙৰ মাংস তিনি চকল দি দিছোঁ, চিকেন আপোনালোকে পিঁয়াজটো নমচোৱা হোৱাৰ পাছতহে দিব মাংস আৰু নিমখ পৰিমাণ অনুযায়ী মই যোগাৰ কৰি থৈছিলোঁ, সেইখিনিকে মই দি দিম। মই
আমাৰ ঘৰৰ ছজন সদস্যৰ কাৰণে বনাইছোঁ। আপোনালোকে নিজৰ পৰিমাণ অনুযায়ী ঘৰৰ পৰিমাণ অনুযায়ীহে দিব। মাংসকণ মই বেছিকৈ নাই সিজাকো, বেছি এক মিনিট মানে ঢাকি দিলে সিজাই ল'লোঁ। তাৰপাছত এতিয়া বিলাহী চকল দিওঁ, সিজাই ল'ম, অকণমান ঢাকি দিম। তাৰপাছত মই বাকীখিনি দি দিম। এয়া গাজখিনি সিজাই লৈ চাউল ধৰা কেৰাহীটোত টুকি ৰাখিলোঁ। তাৰপাছত এতিয়া মই গাজখিনি তাতে দি দিম, একেলগে মিক্স কৰি দিম। হাতে কৰিছোঁ, মই ৰাইপটো লোৱা নাই, সেইবাবে অকণমান কপিছে হাতখন। আপোনালোকে যদি টেষ্ট পাই বেয়া পালে বেয়া কৈছে নকৰিব। সেয়া ভালদৰে লৰাই দিম। মই মোবাইলটো অকণমান টেষ্ট কৰি ৰাখিম, নহ'লে লৰাবলগীয়া হয়। তাকে তেতিয়া ধনিয়া দি দিলে আৰু ধুনীয়া হয়। খাবৰ সময়ত ধনিয়াটো দি ল'লে খাবলৈ আৰু টেষ্টি হয়। অকণমান মই গ্ৰেভি কৰিম দেই। চাওক, থৈ দিয়াৰ পাছত পুনৰ কেমেৰাটো হাতত লোৱাৰ বাবে লোৱাৰ পাছত মোৰ হাতখনৰ হয়তো কেমেৰাটো ওলোটা হৈ পৰিলে, সেইবাবে সাত আঠ মিনিট মানে সিজাম, মানে ভাজিটো আপোনালোকে ভাজিটো সিজাই থৈছোঁ, বনোৱাত বইল কৰি থৈছোঁ, গতিকে বেয়া নাপাব। চাই থাকক, হৈ গ'ল দেই, খাব পৰা হৈ গ'ল। এই ভাজিখন এবাৰ বনাই খাই চাবচোন কিমান টেষ্টি হয়। মই নক'লে আপোনালোকে বনাই